যে 40 লাখ লোকক আমি নতুনকৈ ৰেচন কাৰ্ড দিম 40 লাখ লোক যদি আমি ৰেচন কাৰ্ড দিওঁ তেতিয়া পৰিয়াল 10 লাখ হ'ব আৰু এই 10 লাখ পৰিয়ালক আমি ৰেচন কাৰ্ড বিতৰণৰ বাবেও আমি ডিচেম্বৰ মাহটো ধৰি লৈছোঁ যে ডিচেম্বৰত আমি সমষ্টি পৰ্যায়ত একোখন মিটিং পাতি এই গোটেই ৰাইজক আমি ৰেচন কাৰ্ডখিনি দিয়াৰ ব্যৱস্থা কৰিম আৰু এইবাৰ আপোনালোকে জানে যে ৰেচন কাৰ্ডৰ লগত 5 লাখ টকাৰ বিনামূলীয়া স্বাস্থ্য সেৱাও তেওঁলোকে লাভ কৰিব পাৰিব এফালে ৰেচন পাব চাউল পাব এফালে তেওঁলোকে আমাৰ বিনামূলীয়া স্বাস্থ্য সেৱা পাব অসম চৰকাৰে এটা প্ৰচেষ্টা কৰি আছে যে ৰাইজৰ ৰাজ্যখনৰ চাহ বাগিচাসমূহকো উৎসাহিত কৰাৰ কাৰণে আমি 1 কেজিকৈ চাহপাত 50% প্ৰাইজত ৰেচন কাৰ্ডৰ জৰিয়তে দিব পাৰোঁ নেকি মানুহক চাউলটোতো বিনামূলীয়া পায় 5 লাখ টকা ৰেচন কাৰ্ডো পালে এতিয়া বজাৰত চাহপাত 1 কেজি কিনিলে 200 টকা লাগে এতিয়া বা 300 টকা লাগে খুব সম্ভৱ মুক্ত কমতে 400 মান 1 কেজি কিমান 400 অলপ ডিফাৰেঞ্চ থাকে মানে 400 মান 350, 400, 450 এনেকুৱা হয় এতিয়া আমি চেষ্টা কৰি আছোঁ যে আমাৰ ফেয়াৰ প্ৰাইচ শ্বপত আমি 100 টকা বা 150 টকা কেজিত আমি 1 কেজি চাহপাত দিব পাৰোঁ নেকি ইয়াৰো এটা ছেকেণ্ড ৰেচন কাৰ্ডসমূহৰ দ্বাৰা যাতে দৰিদ্ৰ মানুহে যাতে উপকৃত হ'ব পাৰে চাউল পালে আমাৰ মেডিকেল ইঞ্চুৰেঞ্চ পালে লাহে লাহে ৰেচন কাৰ্ড থকা পৰিয়ালবিলাকলৈকে আমি অলপ 50% প্ৰাইচত আমি 1 কেজি চাহপাত দিয়াৰো এনেকুৱা অলপ চেষ্টা কৰি আছোঁ এই বছৰ নহ'ব অহা বছৰলৈকে আমি তাৰ অসমৰ টি কোম্পানীসমূহক মাতি আনি আমি আলোচনা কৰিছোঁ যে তেওঁলোকে আমাক দিব পাৰিব নেকি তেওঁলোকৰ প্ৰত্যুত্তৰ পালে এই ক্ষেত্ৰত আমি ব্যৱস্থা ল'ব পাৰিম ৰেচন কাৰ্ড এতিয়া গোটেই মিলি 62 লাখ হ'ব কিন্তু নতুনকৈ আমাৰ যিহেতু 50 লাখ অলৰেডি মানুহে পাই আছে 50 লাখ ফেমিলিয়ে 10 লাখ ফেমিলিক আমি নতুনকৈ দিম আৰু গাঁৱত এতিয়া ৰেচন কাৰ্ড লোৱা মানুহ নাই প্ৰায় গোটেই কভাৰ হৈ গৈছে মানে যিমানৰ নাই আৰু চবেই লৈছে আৰু এতিয়া মিডল ক্লাছেও ল'ব পাৰে আমি 4 লাখলৈকে কৰি দিছোঁ 40,000 টকা মাহত উপাৰ্জন থকা সকলেও ল'ব পাৰে আগতে এইটো 2 লাখ আছিলে চ' এতিয়া আমি লোৱাৰ মিডল ক্লাছ শ্ৰেণীটোকো ৰেচন কাৰ্ডৰ আউটাৰ ভিতৰত লৈ আহিছোঁ আগতে আছিলে যে এনুৱেল ইনকাম 2 লাখ হ'ব লাগিব 20,000 এতিয়া আমি 40 লাখ কৰি দিলোঁ সেইকাৰণে লোৱাৰ মিডল ক্লাছ মানুহখিনিও এইবাৰ বা এটা মিডল ক্লাছ পৰ্যায়লৈকে মানুহ সোমায় 4,40,000 মানে অলপমান 12 দি হৰণ কৰিলে অকণমান 38,000 মান হ'ব আৰু পাৰ মান গতিকে মোটামুটি সকলোৱে এটা ৰেচন কাৰ্ড পাব পৰা পৰ্যায়লৈকে গৈছে আমাৰ মিছন বসুন্ধৰাটো আমি জানুৱাৰী মাহত 2.5 লাখ পৰিয়ালক আমি নতুনকৈ মাটিৰ পট্টা আমি দিম আমাৰ যিমানবিলাক স্কুটিনি আছে আমাৰ কমপ্লিট হৈ গ'ল অলৰেডি 1,12,000 1,60,000 প্ৰস্তাৱ অনুমোদিত হৈ গ'ল আৰু 1 লাখ আমাৰ অনুমোদিত হ'ব প্ৰক্ৰিয়া চলি আছে চ' একেবাৰে কোনো কষ্ট নোহোৱাকৈ 2.5 লাখ মানুহে ভূমিৰ স্বত্ব পাব আমি এটা ক্লজ দিছিলোঁ যে মিছন বসুন্ধৰাত যদি কোনোবাই পাব লাগে তেওঁ 3টা প্ৰজন্ম অসমত থাকিব লাগিব তাৰ কাৰণে কিছুমান মানুহৰ কাগজ পত্ৰ নাই কাৰণে কাৰণ NRCৰ ডকুমেণ্টটো 51ৰ পৰা আছে 3টা প্ৰজন্মৰ ডকুমেণ্ট নাই গতিকে সেইটো কাৰণে অলপমান জেনুইন মানুহেও পোৱা নাই তাৰ কাৰণে আমি মিছন বসুন্ধৰা 3 এটা কৰি ল'ম ৰাইজৰ লগত কথা পাতি যাতে অকণমান ৰিলেক্স কণ্ডিশ্যন এটা আমি আনিব পাৰোঁ সেইকাৰণে মিছন বসুন্ধৰা 2ত নহ'লেও 2ত ৰিজেক্ট হোৱাখিনি আমি 3ত লৈ যাওঁ কাৰণ মেইনলি ৰিজেক্ট হোৱাৰ মূল কাৰণটোৱে হ'ল যে 3টা জেনেৰেশ্যন তেওঁলোকে প্ৰমাণ দিব লাগিব এটা 3টা জেনেৰেশ্যনৰ প্ৰমাণ পত্ৰ দি আমাৰ কাৰোৱে কাগজ নাই কিন্তু এতিয়া আমি মাজত গাইডলাইনটো চেঞ্জ কৰিব খোজা নাই আমি লাহেকৈ চেঞ্জ কৰি ল'ম অহা নেক্সট বসুন্ধৰা 3ত
তথাপিতো 8 লাখ মানুহে একেলগে কষ্ট নোপোৱা কৈ মাটিৰ অধিকাৰ পোৱাটো এটা বহুত ডাঙৰ কথা বাকী যিখিনি অলপ 1.5 লাখ জেনুইন মানুহ ৰৈ যাব তেওঁলোকক আমি মিশন বসুন্ধৰা ট্ৰিপ দিয়াৰ আমি ব্যৱস্থা কৰিম এটা মই সৰু আমি কাম এটা কৰিব খুজিছো আমাৰ জিবিলাক গাঁৱত আমি ৰেচন কাৰ্ডৰ কথা উলোৱাৰ কাৰণে আমি কৈছোঁ ৰেচন কাৰ্ডত যিবিলাক মানুহে ৰেচন পায় আগতে কোনটো দিনা পায় কোনো ঠিক নাছিল সেইকাৰণে ৰেচনৰ দোকানীবিলাকে কি কৰে বস্তুটো ঠেলি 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 মাহৰ শেষলৈকে লৈ যায় 28-29 তাৰিখলৈকে লৈ যায় লৈ পেলাই 2 তাৰিখে দি দিয়ে তাৰমানে মাজৰ এটামান নোহোৱা কৰি দিয়ে আৰু সেইটো তেওঁলোকে বৰ চিষ্টেমেটিকেলি কৰে জানুৱাৰী তেওঁলোকে 7 তাৰিখলৈকে ঠেলে ফেব্ৰুৱাৰী 10লৈকে ঠেলে মাৰ্চত 13লৈকে ঠেলে এপ্ৰিলত 16লৈকে ঠেলে এনেকৈ তেওঁলোকে বছৰটো ঠেলি ঠেলি ছমাহ হোৱাৰ লগে লগে এটা দিন তেওঁলোকে মাহৰ লাষ্টলৈকে লৈ যায় লোৱাৰ লগে লগে মানুহে ভাবে 28 তাৰিখে পোৱা বস্তু 1 তাৰিখে পালোঁ মানুহে হিচাপ কৰি নাথাকে যে 12 মাহ পালোঁ নে নাই এভাৰেজ আমাৰ গাঁৱত 2 মাহৰ ৰেচন কাৰ্ডৰ চাউল বহু সময়ত তেওঁলোকে বিক্ৰী কৰি দিয়ে আৰু আমি ধৰি থাকোঁ সেইকাৰণে এইবাৰ আমি ঠিক কৰিছোঁ যে ৰেচনৰ চাউলটো 10-16 নৱেম্বৰত দিব লাগিব আৰু 16 তাৰিখে DC আমাক ৰিপৰ্ট দিব লাগিব যে সকলো বিতৰণ হৈ গ'ল চ' এইটোক আমি নাম দিছোঁ অন্ন সেৱা সপ্তাহ এই মাহত আমি পাইলট আৰম্ভ কৰিম জানুৱাৰীৰ পৰা ইয়াক আমি ষ্ট্ৰিক্টলি ইমপ্লিমেণ্ট কৰিম যে 10-16 ৰেচন পাব লাগিব 16 তাৰিখৰ পিছত আৰু ৰেচন নহ'ব আৰু 10ৰ আগতো নহ'ব নিৰ্দিষ্ট দিনত হ'ব যাতে মানুহে 17 তাৰিখ হ'লে আমাক কমপ্লেইন দিয়ে যে মই ৰেচন নাপালোঁ বুলি চ' এই এটা নতুন আমি প্ৰয়োগ এটা কৰিব খুজিছোঁ মই ভাবোঁ যে সেই প্ৰয়োগটো আমি কৰিব পাৰিলে আমাৰ বহুখিনি যিটো অভিযোগ আছিল ৰেচনৰ ওপৰত সেইখিনি আমাৰ নোহোৱা হৈ যাব আজি আপোনালোকে জানে যে আমাৰ ভূটানৰ নিপতিও অসমত আছে তেওঁ আজি আমাৰ কাজিৰঙালৈকে যাব কাজিৰঙা চাব ৰাতি আমাৰ অসমৰ বন্যপ্ৰাণী সংৰক্ষণৰ সৈতে জড়িত বহুত এক্সপাৰ্টক তেখেতে লগ পাব ৰাতি এটা আমি কাজিৰঙাতে সৰুকৈ সাংস্কৃতিক অনুষ্ঠানৰো আয়োজন কৰিছোঁ আমাৰ অসমত ভূটান আমাৰ নেইবাৰ হোৱা স্বত্তেও কেতিয়াও ভূটানৰ ৰজা অসমত অহা নাছিল আৰু অসমৰ কাৰণেও এইটো সন্মানৰ বিষয় যে এইটো আমাৰ প্ৰথম ষ্টেট ভিজিট মানে যেতিয়া হেড অফ ষ্টেট আহে এখন দেশত জাপানৰ প্ৰধানমন্ত্ৰী আহিব বুলি আমি আশা কৰিছিলোঁ এইটো নহ'ল কিন্তু এতিয়া লাহেকৈ অসমত যোৱা আঢ়ৈ বছৰত বহুতবিলাক এম্বেচাডৰ আহিছে বহুত কাণ্ট্ৰিজৰ অসমৰ ওপৰত এটা ৰিনিউড ইণ্টাৰেষ্ট হৈছে মই G20ত ছিংগাপুৰৰ প্ৰধানমন্ত্ৰীক পাওঁতে তেওঁ মোক নিজে ক'লে যে মোৰ এবাৰ মনত ইচ্ছা আছে অসমত অহাৰ কাৰণে এটা অসমৰ ওপৰত মানুহৰ ইণ্টাৰেষ্ট বহুতখিনি বাঢ়িছে আৰু ভূটানৰ ৰজাৰ ভিজিটে আৰু এনেকুৱা বহুত ষ্টেট ভিজিটৰ পথ মুকলি কৰিব বুলি মই ভাবোঁ আৰু তেখেতক আমি যিমানখিনি পাৰোঁ আমি আদৰণি জনাবৰ বাবে অসমৰ যিটো আমাৰ আতিথ্যৰ যিটো পৰম্পৰা সেইটো আমি দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ মোৰ ফালৰ পৰা এইখিনি আছিলে সৰু প্ৰগ্ৰাম সৰু